আজি আমাৰ মৰিগাঁও জিলা দিৱস উপলক্ষে সমগ্র মৰিগাঁওবাসী ৰাইজক আমি আমাৰ আন্তৰিক শুভেচ্ছা শুভকামনা জনাইছো, অভিনন্দন জনাইছো। আৰু 1989ত আমাৰ যেতিয়া জিলা আৰম্ভ হৈছিলে, আজি সেইসকল ব্যক্তিক, আজি যিসকলৰ অবিৰাম পৰিশ্ৰম তথা তেওঁলোকৰ সেই পৰিকল্পনাত আজি জিলাখন হৈ উঠিছিলে, তেওঁলোক সকলোকে মই মোৰ শ্ৰদ্ধা প্ৰণাম যাচিছো। আৰু আজিৰ এই দিনটোত আমি জিলিকাব লুইটৰ এপাৰ, সেই শীৰ্ষক আমি মূল থিম হিচাপে আমি সেই জিলা দিৱসাক আমি উদযাপন কৰিছোঁ। সকলোকে মই শুভেচ্ছা শুভকামনা জনাইছোঁ আৰু মই সকলোকে আহ্বান জনাইছোঁ তেওঁলোকে যাতে আহি পেলাই ইয়াত একত্ৰিত হৈ আজি একেলগে মিলি যাতে আমি এই জিলা উৎসৱ উদযাপন কৰিব পাৰোঁ। ধন্যবাদ। মৰিগাঁও জিলিকাব লুইটৰ পাৰ, আজি সেইটোৱে হ'ল আমাৰ মূল মন্ত্ৰ। আগত লৈ আমি জিলাখনৰ উন্নয়নৰ কাৰণে ভৱিষ্যত কি কৰিব লাগিব সেইবিলাক আলোচনা চক্ৰত সেইবিলাক উল্লেখ কৰা হ'ব। গতিকে জিলাখনৰ যিসকল সচেতন নাগৰিক, যিসকল সচেতন নাগৰিক এই জিলাখনৰ কাৰণে তেওঁলোকৰ বক্তব্য ৰাখিব পৰা, তেওঁলোকে সচেতন জিলাখনৰ উন্নয়ন, ভৱিষ্যত উন্নয়ন কি কেনেকৈ কৰিব সেইখিনিও আজি ইয়াত উল্লেখ পাব। গতিকে মই মৰিগাঁও জিলাবাসী ৰাইজক মই আহ্বান জনাইছো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।